ঘোড়া আৰু তোৰে বেনিদিদাল জিনিবা ঘোড়া লাগাম আৰু মই জিনিবা বাহাদু খটপট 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 এৰিদে বলিছো খটপট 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 আমা খটপট তাৰ খটপট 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 আমা খটপট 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 কি হলো রুনি ঘোড়ায় ভূত খাইছে আন একো হোৱা নাই কই দিয়ে ফলে নাহিবি খটপট খটপট মা খটপট কাহে খটপট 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 মই আৰু নোৱাৰো দেই এই দেওবাৰটো নথকা হলে তেতিয়ানো কি হ'ব দিনটোৰ কিমানখিনি সময় নোৱাৰো লোক ঘৰত নাথাকে যেতিয়া লৈকে তেওঁলোক ডাঙৰ নহয় তেতিয়া লৈকে তো এইখন ঘৰত এবৰ চলিয়ে থাকিব শান্ত হিষ্ট হিষ্ট পুষ্ট মহা পুষ্ট कथा कय अति स्पष्ट शांत किष्ट कृष्ट पुष्ट महादुष्ट शांत किष्ट कृष्ट पुष्ट महादुष्ट हेलो इस ककादो लाइनी व्यस्त है कृपया की हो थोड़ी देर बाद दोबारा प्रयास हिंदी कैसा जे
ओ मा नीरू नीरू कृपया थोड़ी देर की है হিন্দী কয় এবাৰ ইংৰাজী নেহাই বাবুইচা ককাইদেউক মই এটা দৰকাৰী খবৰ দিব লাগে আৰু এটা কথা আমাৰ ইয়াত ইমান ভাল ইংৰাজী কোৱা এইটো কৰ ল'ৰাহে ল'ৰা আছে আৰু চাওঁ আপোনাৰ নম্বৰটো দিয়ক বহক সন্মুখতে হামখুৰিকা ৰিক্সাৰ পৰা পৰিলো নহয় এইটো কথা তোক মই কৈছিলো নেকি যোৱা সপ্তাহত ঘৰলৈ গল যি গলে আৰু কি যে কুকখনত সেইজনী ঘৰ সোমাই লৈছিলি হেৰাচোন ৰ তই এইবোৰ কথা কবলৈহে ফোন কৰিছ নেকি সেইজনী খবৰ দিবলৈ মই ধন ভাঙি ফোন কৰিম আচল কথাটো তোক মই কোৱাই নাই আচল কথা আৰু কি আমাৰ সেই বজাৰৰ ওচৰৰ মাটিখিনি ধনটিয়ে বেচিলে নহয় এইবোৰ কথা তই আগতে মোক কৈছ নহয় অন্য কথা নাই যদি ফোনটো থ মিছাতে পইচা ভৰিব নালাগে কথা নাই মানে আচল কথাটো দেখোন তোক কোৱাই নাই তেতিয়াহ'লে নকওঁ কিয় কৈছো কৈছো ঘৰখনত থাকি থাকি আৰু তিতাকে হাঁহ লাগিছে এবাৰ তহঁতৰ ফালে পাক এটা মাৰি আহো নেকি চটকা হেৰা তুমি চেৰা বলিয়া নে পুৰা বলিয়াহে নিজৰ ককাইকটোৰ লগত দুআষাৰ কথা পাতি মই চটকা জৰিমনা ভৰিম আহা ইয়াত আকৌ জৰিমনাটো ক'ৰ পৰা আহিল এই ইমান দেৰি কথা পাতিছে চটকাটো হবই চটকাটো হবই মগৰ মোলোক পাইছা মোক চিনি পোৱা নাই হবলা আমাৰ আমোলাপুটিৰ কাণ ফুচ ফুচ পিছিয়লৈ যাবাচোন কি ব্যৱহাৰ খুচি মতে কথা পাতিলেও আমাৰ সুন্দৰে কয় মাহীদেউ টকাৰ কথা কৈনো লাজ দিয়ে কিয় আৰু তুমি নীলাজৰ দৰে অকলশৰীয়া মানুহজনীক টকাৰ কথা কৈ আহিবলৈ আহিছা চাওঁ লোৱা এই এটকা এটকা দুটকা আৰু এই 50 পইচা তোমাৰ বকচিচ কিন্তু আহোঁ এতিয়া আহিলে আমাৰ অসুবিধা হ'ব বুলি কৈ দিব লাগিছিল তাৰ পৰা কি লাভটো হ'লহেঁতেন তাই আহিম বুলি ভাবিছে যেতিয়া আহিবই আহিলানে কথাও যে সুধা আৰু দেখিছা এইটো কেনেকৈ লেলাই ধেন্দাই আহি ওলাইছোহি বাছটো বাছেই ইয়াৰ ৰিক্সাত উঠিও হাত ভৰি কঁকাল চব টনটনাই গ'ল মই আকৌ ককাইদেৱে বাছ ষ্টেণ্ডলৈ মোক আনিবলৈ যাব বুলি ভাবিছিলো তেওঁ যাবলৈ মানে মানে তেওঁ আজি ৰাতিপুৱাৰ পৰা ঘৰত নাই আৰু আমাৰ ড্ৰাইভাৰো নাই নহয় ড্ৰাইভাৰৰ কথানো কোনে সুধিছে হে ৰিক্সাৰ ভাড়া দিয়াই নাই নেকি শুনি চাইচোন তাক বোলে 15 টকা লাগে ইফালে মোৰ খুচুৰাও নাই চাওঁ তাক সোনকালে বিদায় কৰাচোন মোৰ নাম নে মোৰ নাম ৰাজীৱ কোচ ইয়াত পিছে সকলোৱে মোক ৰাজা বুলিয়ে মাতে অ
তহতৰনো কি কিবা এটা নাম দি মাতিলেই হ'ল হেৰি কৰিবি হেৰি মানে কি হেৰি কৰিম আইদেউ তই মোক হিয়াৰিছ নেকি হিয়াৰিছো কি যে কয় আইদেউ চব মোক আইদেউ বুলি নামাতিবি নিজকে কিবা বুঢ়ি বুঢ়ি যেন লাগে বাইদেউ বুলি মাতিবি বুজিছ নহয় শুন গা ধোৱা ঘৰত গৰম পানী দেগৈ মই ঠাণ্ডা পানীৰে গা ধুব নোৱাৰো বুজিছ নহয় ৰ মই যাবলৈ ক'লেহে যাবি আৰু একাপ চাহ দে চেনি কেইচামুচ দিছিলি এচামুচ বেছি হ'ল নেকি গৰু এচামুচেৰে মোৰ একোৱেই নহয় দুচামুচ দিবি যা ভাল দুপৰীয়াই পালেহি এতিয়া জিৰাইছে নেকি মাত এষাৰ লগা কৈ যা ৰচোন স্কুলৰ পৰা আহিছোহে পেহীয়ে কিমান দিন থাকিম বুলি কৈছে আহি পাইছোহিহে তই বোলা মই কেইদিন থাকিম হিচাপ কৰিবলৈ আৰম্ভ কৰিলিয়ে নাই নাই তাইনো ক'ত হিচাপ কৰিছে এনেই কথাটো সুধিছেহে হ'ব হ'ব দিয়া নহ'ব মই কিবা বুজি পোৱা নাই নে আমাক পিছে সৰুতে বৌতিহঁতে এইবোৰ কথা শিকাইছিল এইবোৰ কথা মানে পেহী এইবোৰ আৰু যে ঘৰলৈ আলহী অতিথি আহিলে কেতিয়াও যোৱাৰ কথা সুধিব নালাগে মইতো কাকো তেনেকৈ সোধা নাই ৰুণি যা ইউনিফৰ্মটো সলাগৈ এই ৰুণি চাওঁ এইখিনি ৰাখচোন এই এইবোৰনো তুমি কিয় আনিব লাগে কি কৰিবা আৰু আমাৰ আকৌ খালী হাতে কলৈকো যোৱাৰ অভ্যাসেই নাই নহয় ল ইহঁত দুটাকো দিবি আকৌ ইহঁত দুটা এতিয়াও ঘৰলৈ আহিব হোৱাই নাই নে কলৈ যাওঁ ৰজা বজাৰলৈ আলহী আহিছে নহয় আলহী অঁ মই আকৌ চাহ বেছিকৈ নেখাওঁৱেই দিনটোত ছয় সাত কাপমান হলে হৈয়ে যায় নবৌ এ তোমালোকৰ কিন্তু চাহপাতখিনি ভাল নহয় মই আকৌ ভোক বন্দৰ বাহিৰে বেলেগ চাহপাত ঘৰত সোমাবলৈকে নিদো মা মা আলহী আহিছে বোলে অঁ এয়াতো পেহীহে ৰাজাই আকৌ পেহীক আলহী বুলি ভাবিছে বাৰ বাৰ এতিয়া ৰাজাৰ কথা নহয় বেগেতে মুখ হাত ধুই জলপান খাহি অঁ ময়ো তহঁতৰ কাৰণে কিবা এটা আনিছো নহয় ৰুণীৰ হাততে আছে ৰুণীৰ হাতত কি আনিছা পেহী ডালমুট ডালমুট ক'ত আছা হয় ডালমুট চাই নেকি খাইহে দে দে ল বাইদেউ আপুনি বিচনা পাৰিলেই নেকি অঁ পাৰিলো তই আলহীক চাহ দিলি নহয় কাপ দিলো ৰ তেওঁৰ কথা ডাঙৰকৈ নকবি এতিয়া ক'ত আছে গা ধুবলৈ সোমাইছে চেম্পু খুজিছিল মই নাই বুলি ক'লো বাইদেউ তেখেত কিছুদিন থাকিব নেকি জানো তোক কিবা কৈছে নেকি নাই কোৱা পিছে বেগ দুটা দেখি কিছুদিন থাকিব যেনেই লাগিছে মই দেখোন একো পোৱা নাই তই পাইছ নেকি মনু নাই পোৱা মই এনেই কওঁ নেকি একেবাৰে ভেঁকুৰা ভেঁকুৰ গোন্ধাইছো ৰবি মোৰ খিনি চাওঁ ইয়ে হয় পাই মটৰ বিলাক পোকে খোৱা এইটো চা এইটো দেখিছ ফুটা চাওঁ চাওঁ এইটো দেখিছ ক'লাকৈ বগাই ফুৰিছে ভাই এতিয়া ৱাক কৰিলে কি হ'ব খালিটো মই পোক খোৱা নাই নাই খোৱা তিতা তিতা যে পাইছিলি মোৰ মুখলৈ কিন্তু পোক যোৱা নাই মই চাই লৈছিলো ই চাই লৈছিল মই মুখখন ধুই পেলাওঁগৈ পাই
কি হলো ইমান কই কুলকুলি কৰিছ যে হব আৰু কিটো পেহিয়না ডালমুদবৰত পুকে পুক পুক তহতি হেবুৰকে খালি নেকি খালো আৰু কত খাব খুজুতাই দেখিলবে নহয় বাপুয়া কিন্তু এমুকুৰা খাইছিল এও যে কাম কিছুমান কৰে হেবু নানিলেও তো হয় মই কেনে কই বাছি গলো দেখিলি সেই কাৰণে মই সদায় কও বস্তু এটা পালে নুসুৱা নেমেলা কই ফট কৰে মুখত ভৰাই নিদিবি নুখুন নহয় গম পালি এতিয়া এই ডালমুঠোপা কি কৰো এতিয়া কি কৰিবি আৰু সেইফালে খিৰকিয়েদি নৰ্দমাত পেলাই দে অ নহয় ৰবি এটা কামকে কৰোৱা কি কাম পেহিকে খাবলৈ দিওঁ গৈ বল এই নহয় মানে পেহিক কম আমি খালো আপুনি অকণমান খাওক ইহ পেহিয়ে নুবুজিব বুলি ভাবিছ পেহি খুব চালাক বুইছ তহঁতে মোৰ কথা কিবা কৈছ নহয় মই শুনিহে আছিলো আভলু তুমি কোনফালেদি আহিলা এইফালেদি আহিলো এইফালেদি আহিলো মাত বোল নাই একদম চুৰৰ নিচিনাকৈ ভিতৰ পাবিহি আগফালৰ পৰা মাতিব নোৱাৰ চুপ থাক একেটা কথাকে খালি সদায় সদায় পেক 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 বাহিৰৰ পৰা যদি মাতিব লাগে তহঁতৰ প্ৰথমতে কলিং বেলটো ঠিক কৰিবি ক্ৰিং ক্ৰিং তাৰ পিছত কথা কবি মই মুখেৰে মাতিব নোৱাৰো আভলু তুমি তোমাৰ দুই নম্বৰ মাতৃৰে কথা কোৱা না কৈছো শুনা তহঁতে এইবোৰ অকলে অকলে কি খাইছ ডালমুট হাই মানুহে ডালমুট খাই নেকি মই এইবোৰ বস্তু বৰ বেয়া পাওঁ তুমিনো কি ভাল পোৱা মই আমাৰ মায়ে যিবোৰ বস্তু পেটৰ কাৰণে ভাল বুলি কয় বাৰ্লি চাগু দানা ভীমকল পিঠাগুড়িৰ হেৰি কি কয় অ লুথৰি লুথৰি এইবোৰ বস্তু ভাল পাওঁ আৰু মানে আৰু দুখ ধৰি থাকো বুলি নকবি দেই কিবা এটা গুণ থাকিলেহে মাক বাপেকে যে কিটো শিকাইছিল ঘৰত আচৰিত কথা বিয়াৰ পাছতেই যে ধনটিৰ লগত আমাৰ ইয়ালৈ আহিছিল তেতিয়াতো ছোৱালীজনী ভালেই লাগিছিল থোৱাহে নব তুমি দুদিনতে কিহৰ মানুহ চিনি পাবাহে আচলতে দোষ তেওঁৰ মাক দেউতাকৰহে ল'ৰা ছোৱালী তুলিবও জানিব লাগিব নহয় সংগ দোষতো কিন্তু ল'ৰা ছোৱালী বেয়া হয় নেৰু তুমি কেনেবাকৈ কথাটো আমাৰ ইহঁতলৈ পোনাইছা নেকি বাৰু ৰুণীহঁতৰ কথা কি কৰিছে সিহঁতে সিহঁতে আৰু কিটো কৰিব পিছে হেৰি নহয় এই ভুলু বোলাটো অনবৰতে ইয়াতে থাকে নেকি ভুলু অ সিটো বেছিভাগ সময় আমাৰ ইয়াতে থাকে ভুলুটো একেবাৰে আমাৰ ঘৰৰে ল'ৰা ঘৰৰ ল'ৰা পিছে নিজৰটো নহয় তাৰ চাল চলন কিন্তু মোৰ বৰ ভাল লগা নাই চি চি তহঁতে পোক লগা ডালমুটবোৰ খালি নেকি খাবি কেনেকৈ যেনেকুৱাহে তিতা তিতা বাপুৱে মোৰ মুখত ঢালি দিছিল আৰু তই ডালমুটখিনি বেয়া পালি নেকি একো নাছিল খালি তই ডালমুটৰ পোক নহয় সেইকাৰণে পোক দুটামান তোৰ মুখৰ পৰা মই আজি ডালমুট বাহিৰ কৰি দিম মই জানিছো নহয় তই নিশ্চয় কিবা এটা গণ্ডগোল কৰি আহিছ গণ্ডগোল গণ্ডগোল কোনে কৰিছে পেটেলাই মই দবৰা দবৰিহে কৰিছিলো আৰু পেটেলা আৰু মইতো মাজে মাজে এনেকৈ লাগিয়ে থাকো আচলতে তাহাঁতৰ পেহীয়েকে এইবোৰ চাৰিআলিৰ সুখদেউ দোকানৰ পৰা কিনিছিল সুখদেউ দোকানৰ পৰা তই কেনেকৈ জানিলি কিয় মই মাজে মাজে তাৰ দোকানৰ পৰা ডি এছ এল আৰ আনিবলৈ নাযাও বহুত দিনৰ পৰা বৈয়াম এটাত সেইবোৰ দেখিয়ে আছো আনিবলৈ আৰু বস্তু নেপালে আমালৈ একো নানিলেওতো হয় হয়নে নহয় আমিতো পেহীক চাৰিবাৰ নে পাঁচবাৰ দেখিছো
যাবৰ সময়ত পেহীকে মায়ে শাড়ী এখন দেউতাই চেণ্ডেল এযোৰ উহ মনে মনে থাকচোন যোৱাবাৰ যে মোৰ নতুন পেঞ্চিল কাটাৰটো লৈ গৈছিল ভাল কৰিছিল লৈ গৈছিল কিয়নো য'তে ত'তে পেলাই থৈছিলি উই এটা কাম কৰো দে কাম এনেই আৰু পেহীক সুধো গৈ ডালমুটখিনি ক'ৰ পৰা আনিছিল কি সুধিবি অ মোক মই তহঁতক বিচাৰি ঘূৰি ফুৰিছো আৰু তহঁত আটাইকেইটা ইয়াতে সোমাই আছহি কি সুধিবি সোধ আকৌ নহয় মানে পেহী সুধিম আৰু কি তো মানে আমি ধেমালি কৰিম বুলি কৈছো মানে আমি খেলিম খেলিম মানে লুডু খেলিম লুডু আৰু লুডু খেলিবলৈ চাৰিটা ল'ৰা ছোৱালী লাগে নহয় ৰুণীয়ে হেনো নেখেলে সেইকাৰণে মই বোলো তোমাকে সুধোগৈ অ খেলিবানে পেহী হাফ লুডু এই যে হাফ বিলাকে এনেকে এনেকে থাকে মই এইবোৰ হাফ লুডু নেখেলো দেই হাফ বুলিলে মই একেবাৰে মৰিব পাৰো কিন্তু পেহী লুডুখনত সাপৰ ছবিয়ে থাকে বুজিছো আসল সাপৰ কথাই নাই ছবিৰ সাপ দেখিলেও মোৰ গাৰ নোমবিলাক একেবাৰে হিয়ৰি উঠে এবাৰ খেলিছিলো সেইদিনা ৰাতি মোৰ টোপনিয়েই নাহিল চকু মুদিলে চাৰিওফালে সাপবিলাকে পিল বিলাই ঘূৰি ফুৰে মনত পৰোতে মোৰ গাৰ নোমবিলাক কেনেকৈ দাং খাই আহিছে চাওঁ কোনো চাওঁ চাওঁ এইয়া সিহঁতৰ পেহীয়েকে যে ইমান মিছা কথা কৈ কওঁ তই লোকৰ আলহীৰ কথা ভাবিব নালাগে কিন্তু মিছা কথা কব নালাগে বুলি দেখোন তহঁতে কওঁ তহঁতক দেখোন মই পঢ়া শুনা কৰা নেদেখিলোৱেই পঢ়িলো নহয় অ ভালকৈ পঢ়িবি আমাৰ সেই ধনটিক আগতে মই টোপনিৰ পৰা জগাই পঢ়ুৱাইছিলো নহয় নহলে সি মেট্ৰিকটোকে পাছ নকৰিলেহেঁতেন পেহীয়ে কোনখন কলেজত পঢ়িছিলা কলেজত পঢ়িবি আমাৰ দিনত ছোৱালীক ক'ত পঢ়ুৱাই কিন্তু মায়ে বোলে সন্দিকৈ কলেজৰ পৰা বিএ পাছ কৰিছিল তহঁতেনো কি কথাবোৰ পাতি আছ হল যদি উঠি যা আমি ভাত খাওঁ নহয় পেহীয়াৰ চাগে ভাগৰো লাগিছে ভাগৰ আৰু মোৰ কেইজনী ঘৰত আহি সোমোৱা দিন ধৰি ক'ত জিৰাবলৈ সময় পাইছো কুটা এগছো ইফাল সিফাল নকৰে নহয় কিবা এটা ধনটিক কবলৈও সি আকৌ সেইজনীৰ গাতটো পকে পৰিবলৈ নিদিয়ে সেইজনী মানে তুমি কাৰ কথা কৈছা পেহী কৈছে আৰু তহঁত উঠ এনে কথা শুনি থাকিব নালাগে নিৰু এটা কথা এই ইহঁতৰ আগত এইবোৰ কথা নকলেই ভাল নেকি এ হয় নেকি মই আকৌ নিজৰ বুলিহে কৈছিলো নকওঁ দিয়া কেনেবাকৈ আকৌ তোমাৰ ল'ৰা ছোৱালী বেয়া হ'ব অন্য বৰতে খালি বোৱাৰীয়েকৰ বদনামকে গাই থাকে ইহঁতৰ আগতেই এইবোৰ কথা কৈ থাকিলে ভাল নালাগে নহয় এইটোতো হয়েই কিন্তু কি কৰিবা তাৰ স্বভাৱটোতো তুমি নজনা নহয় ঠিক আছে মই বাৰু ধন দিলে ফোন এটা কৰিম তাৰমানে পেহীয়ে ধনটিদাৰ বৌৰ কথা কৈছে আচলতে পেহীয়ে ধনটিদাহঁতৰ লগত কাজিয়া কৰিহে ইয়ালৈ আহিছে যেন পাইছো এইবোৰ কথা কৈ নাথাকিবি পেহী দেউতাৰ ভনীয়েক নহয় নেকি দেউতাই শুনিলে বেয়া পাব নহয় ইয়াৰ পৰা সোনকালে গলে হয় আৰু ৰাজা তই কলৈ গৈছিলি আলহী বাইদেউ টেঙা দৈ আনিবলৈ পঠাইছিল পিছে দোকানবোৰ খোলাই নাই টেঙা দৈ টেঙা দৈ তাই কি কৰিবলৈ লাগে চুলি ধুৱে বোলে টেঙা দৈৰে চুলি কোচা নিমজ আৰু কিচকিচিয়া ক'লা হয় বোলে কালি গধূলিয়ে চেম্পু চাৰ্ফ চাবোন চব বনাই দিছো এতিয়া আকৌ দৈ লগা হ'ল ৰবা মই ধনটিলে ফোনটো কৰোঁ ইমানখন ডাঙৰ ঠাইত এবাটি দৈও নাপালি নে কাপোৰ আনিলি নে নাই আনিম লণ্ড্ৰী খোলাই নাই নহয় অ যাবৰ সময় মোক লগ কৰি যাবি আৰু দুটামান কাপোৰ ধুৱাবলৈ আছে বুজিছ নাই বুজিছো অ অ আমিতো তাকেই ভাবিছো ৰুণুৰটো মুখৰেই মাত নাই অ অ অ
ভালে আছ নহয় মারক কিবা কব লাগিব নেকি বারো বারো থাও তেনে হলে হ্যাঁ কি হল বরকয়ে হাঁহিছে যে ভন্টিলে ফোন করেছিল এইবোৰ বোৱাৰীকৰ বদনাম সদনাম বোলে সব মিছা মানে নিৰুৱে বোলে অনবৰতে ইয়ালৈ আহো আহো কৰি থাকে ইফালে সিহঁতে আহিবলৈ নিদিয়ে সেইকাৰণে বোৱাৰীকৰ লগত কাজিয়া কৰি কান্দি কাটি ইয়ালৈ গুচি আহিলে আহিবতো ককায়েকলৈ বৰ মৰমটো ঠাট্টা কৰিছে পিছে মৰম নাই বুলিনো কেনেকৈ কবা নহলেনো ইহঁতৰ কাৰণে ডালমুট কিনি আনে নে অমা এফালে চাইছোন ৰুণী কি হৈছে এই পেহীৰ পৰা আৰু উপায় নাই অথনিয়ে গা ধোৱা ঘৰত সোমাল যি সোমালেই মোৰ আজি স্কুললৈ দেৰিয়েই হ'ব নহয় দেৰি ৰ তই আজি আমাৰ গা ধোৱা ঘৰতে গাটো ধুগৈ যা ইহঁত দুটাই কি কৰিছে ৰাজা ৰাজা ল ৰাজা ক'লৈ গ'ল তাক পেহীয়েৰে ধোবা ঘৰলৈ পঠিয়াইছে এই পেহীজনীও বৰ দিগদাৰি কৰে দেই সোনকালে গ'লেই হয় আৰু ব'ল ইমান ভিৰ মই যাব নোৱাৰো দেই মই ওলাওগৈ নে ককাইদেউ ওলাওগৈ নে সদায় সদায় লুডু খেলি খেলি আমনি লাগিছে ভাই ক্ৰিকেটৰ ছেট এটা কোনোবাই দিয়া হলে দিব যা পেহীক কগৈ বাপু অ বাপু কাম এটা কৰি দিবি কাম কি কাম পেহী মই আকৌ এই ৰাজাক কাম এটাত লগাইছো তই ফটকৰে দোকানৰ পৰা বস্তু এটা আনি দিবি কি বস্তু পেহী মোক আইব্ৰ পেঞ্চিল এডাল লাগে তহঁতৰ মাৰে বোলে বহুত দিন আইব্ৰ পেঞ্চিল লোৱাই নাই মোৰ আকৌ ঘৰত তিনিডালমান আছে আহিবৰ সময়ত চব বস্তু ললো সেইকেইডালহে আনিবলৈ পাহৰিলো তোৰ তাত টুকুৰা টুকুৰি আছে নেকি অ ৰুণী অ তইতো চাগে আইব্ৰ আঁকিবলৈ লোৱাই নাই লৈছ জানো নাই লোৱা অ এতিয়া তহঁতৰ সেইবোৰ বস্তু লোৱাৰ কোনো দৰকাৰো নাই বাপু এই টকা দহটা ল পিছে পাঁচ টকাও নলব চাগে বাকীখিনি ভালদৰে লৈ আনিবি হস্পিটেলৰ ওচৰত যে মণিহাৰী বস্তুৰ দোকানখন আছে তাৰকা ষ্ট'ৰ জানো তাতেই পাবি যদি দামটো বেছিকে কয় ককাইদেউৰ নাম কৈ দিবি শুন ল পেহী নোটখন ইমান ভাল গোন্ধাইছে চাওঁ চাওঁ মই শুনিছা এইখন ফাটিব ক'ৰবাত বৰ বঢ়িয়া গোন্ধাইছে তাকেইটো মোৰ পইচা থোৱা বেগটোত চেণ্টৰ বটল এটা থৈছিলো আধাখিনিমান তাতেই পৰিল আধাখিনিমান কৈছোতো মনত পৰিলে ইমান দুখ লাগে তেতিয়াৰ পৰা বেগটোত যিহকে থওঁ চেণ্ট চেণ্ট গোন্ধাই আমাৰ পাপিয়া মাহীও মালৈ আমেৰিকাৰ পৰা চেণ্টৰ বটল এটা পঠিয়াইছিল তাৰ যে গোন্ধটো কি চেণ্ট গ্লৰিয়া গ্লৰিয়া আয়ু মই নবৌৰ পৰা অকণমান লমেই লম ভাই ই সেইটোতো কেতিয়াবাই ঢুকাল বাপু তই যা
যাব পাৰিলোহেঁতেন, কিন্তু তেখেতে আকৌ বাপুকহে পঠিয়ালে। তেতিয়াহ'লে তইনো ইমান পৰে কি কৰিছিলি? কৰিম আৰু কিটো, আলহী বাইদেৱে মোক অকণমান সময় ৰৈ থকা দেখিব নোৱাৰে। পৰা বিচনাখনকে আকৌ এবাৰ পাৰিবলৈ ক'লে। কি হ'ল নিৰু, ইমানকৈ চিঞৰিছা যে? চিঞৰিছো মানে, নিয়ম মতেতো মই কপাল চপৰিয়াই চপৰিয়াই কৰি কান্দিব লাগিছিল। কথাটোনো কি, মোৰতো বিশ্বাসেই নহয়, নিজৰ ককাইটো ঘৰলৈ আহি পাকচত তলা মাৰি থব লাগিব বুলিনো কিয় ভাবিছো। তলা? তুমি কি ক'ব খুজিছা নিৰু? ক'বলৈ আৰু কিটো আছে, মোৰ সৰ্বনাশ হ'ল। অহা দিন ধৰি গাৰুটো তলতে বেগটো থাকে, আজিও মই তাৰ পৰা পইচা উলিয়াই বাপুক দিছো। হে ঈশ্বৰ, পিছ মুহূৰ্ততে দেখো বেগটো নাই, নাই যি নাই। নাই নাই, এইবোৰ কি কৈছা তুমি? বেগটো আকৌ কেনেকৈ নোহোৱা হ'ব? তুমি পাহৰিছা চাগে, ভালকৈ চোৱা গৈছোন। অঁতো, মই বিচনাখন পাৰোঁতেও বেগটো গাৰু তলত নাছিল। চব গাৰু তলত নাছিল, কথা ক'বলৈ আহিছ? ভালে ভালে ক, বেগটো ক'ত লুকুৱাই থৈছ? আইব্ৰ পেঞ্চিল বিচাৰি বিচাৰি একেবাৰে ষ্টেচন পাৰ হৈ গ'লগৈ। আৰু আজিকালি 10 টকাত সেইচব বস্তু পায় নেকি? ঐ বাপু শুনচোন। কি হ'ল? এটা বৰ ডাঙৰ কথা হৈছে, পেহীৰ পইচা থোৱা বেগটো হেৰাল। বেগ হেৰাল? কেনেকৈ? হেৰুৱা নাই অ, পেহীয়ে কৈছে বেগটো বোলে ৰাজাই চুৰি কৰিছে। কি? কৈছা কি নিৰু, ৰাজা তেনেকুৱা ল'ৰাই নহয়। তেতিয়াহ'লে বেগটো যাব কলৈ? তুমি ইহঁতক চিনিয়ে নোপোৱা নবৌ, ইহঁতৰ চোৰৰ পাৰ্টিৰ লগত লেনদেন থাকে। আপুনি মোক চোৰ বুলি কৈ নাথাকিব বাইদেউ। কি ক'লি? চোৰ বুলি নকম, কথা ক'বলৈ আহিছে। অহা দিন ধৰি দেখি আছো নহয়, মই বেগটো খুলিলেই সি টকে চাই থাকে। কি হৈছে, কি হৈছে? পেহীৰ বেগটো হেৰাল, বিচনাতে আছিল, তাৰ পৰাই নোহোৱা হ'ল। এতিয়া আকৌ পেহীয়ে ৰাজাক চুৰ ধৰিছে। অ ধৰিম, তাত তোমাৰ কি হ'ল? আৰু তুমিনো এইবোৰ কথাত মাত মাতিছা কিয়? নে ৰাজাৰ লগত তোমাৰো যোগ আছে? নিৰু, তাৰ কথা তেনেকৈ কিয় নকম? কিয়? ক'ৰবাৰ ল'ৰা এটা আহি ঘৰখনত পিট পিট পাত পাতকৈ ঘূৰি ফুৰিব, আজিকালি কাকোৱে বিশ্বাস কৰিব নোৱাৰে। এইবোৰ কি হৈছে ও ৰাজা? এই পেহীজনী অহাৰ পৰা মোৰ ভাল লগা নাই। দেউতাই পিছে কি কৰিলে? দেউতাই ভুলু যোৱাৰ পাছত দেউতাৰ যাদু কি হ'ল, একেবাৰে তাক ধৰি নি তাৰ কোঠা পোৱালে গৈ। ভালে ভালে বেগটো উলিয়াই দে, দিনটো ঘূৰি ঘূৰি আহি ঘৰত সোমাবা, তাৰ ওপৰত আকৌ এইবোৰ। হেৰা, ইয়াৰ বিচনাখন চোৱাহে। ইয়াততো একো নাই। বেগটোত কিমান টকা আছিল? কিমান মানে, 3000 মান আছিল আৰু। 3000? আমাৰ গাঁৱৰ বৰুৱানীয়ে ঊল কিনিবলৈ দিছিল 800 টকা। মোৰ নিজৰো 2টামান বস্তু ল'বলগীয়া আছিল। কি কুখনত যে ইয়ালৈ আহিছিলো জানো। ৰ, ইমান হা হুতাক কৰিবলৈ একো হোৱা নাই। ৰাজা, মই ভালে ভালে কৈছো, বেগটো নিশ্চয় যদি উলিয়াই দে। কিন্তু ছাৰ, মই ক'ৰ পৰা উলিয়াই দিম? মইতো কৈছোৱেই, মই বেগ চেগ একো দেখাই নাই। দেখা নাই? বেগটো গাৰু তলত আছিল আৰু বিচনাখন তই পাৰিছিলি, ক'ত লুকাই থৈছ ক? ই দেখোন বৰ গোৱৰ হৈ দেখুৱাইছে, মৰম কৰা দেখি চল পাইছ? মই এতিয়াই পুলিচক খবৰ দিম, ৰ। পুলিচ? কিন্তু মইতো চুৰ কৰা নাই ছাৰ, আপুনি। চুৰ কৰা নাই? ক, ভালে ভালে ক, ক বেগটো ক'ত লুকাই থৈছ? ভাল মানুহৰ ঘৰত থাকি এইবোৰ কথা শিকিছ? আজি যদি বেগটো নাপাওঁ মই তোক ফুটাই দিয়াৰো। মই বেগটো দেখাই নাই ছাৰ। ৰাজাই নো এনেকুৱা কাম কৰিবনে ৰুণি? জানো, মোৰ কিন্তু বৰ ভয় লাগিছে। দেউতাই কৈছে তাক বোলে পুলিচত দিব। এতিয়া সি ক'ত আছে? দেউতাই তাক ৰাজেনহঁতৰ ঘৰলৈ লৈ গৈছে। কিয়?
ৰাজেনহঁতৰ যে কাম কৰা ল'ৰাটো ভুলা অঁ তাৰ লগত বোলে আমাৰ ৰাজাৰ বৰ ভাল। বেগটো নাইকিয়া হোৱাৰ আগতে ৰাজা এবাৰ দোকানলৈ গৈছিল নহয়, অঁ সেইকাৰণেই দেউতাহঁতে ভাবিছে সি কিজানি বেগটো ভুলাক দি থৈ আহিছে। চেহ ভুলেও চাগে বৰ বেয়া পাই গ'ল। সি যদি কেনেবাকৈ ঘৰত কথাটো কৈ দিয়ে আমি তাক চুৰ ধৰিছো বুলি বৰ লাজৰ কথা হ'ব পাৰে। ভুলু চাগে আমাৰ ঘৰলৈ আৰু কেতিয়াও নাহে। কিয় নাহিব, মই তাক এতিয়াই ঠিক কৰি লৈ আহিমগৈ ৰবি। তইতো একো কৰাই নাই, কোনোবাই কিবা এটা কলে কাৰণে তই আমাক বেয়া পাবি নেকি? তহঁতক বেয়া পাইছো বুলি কেতিয়া কলো? নাই কোৱা বাৰু, কিন্তু সঁচাকৈ যদি বেগটো হেৰাইছে এতিয়া সেইটো উলিওৱাটোহে আচল কথা, বুজিছ? বুজিছো। এতিয়া তই ভাল হলি? হলো। আৰু বেয়া পোৱা নাইতো? অলপ অলপ আছে, অলপ পাছত সেইখিনিও ভাল হৈ যাব। বল এতিয়া আমাৰ ঘৰলৈ যাওঁ, কাম আছে। তহঁতৰ পেহীয়ে যদি আকৌ মোক চুৰ বুলি কয়? হাইট, খালি একেটা কথাকে কৈ থাকে, বল। মা, ভুলুৱেও আজি ইয়াতে ভাত খাব। ভুলু? বাপুৱে তাক মাতি আনিলেগৈ। আমাক আজি পেহীৰ লগত ভাত নিদিবি? নিৰু, আ নিৰু, ভাত খোৱাহি আহা। ভাত? মোৰ ভোক পিয়া সব হৰিল নবৌ, ইমান সোপা টকা তাকো লোকৰ। তোমাৰ টকা আমি দিম নহয়, আহা। এতিয়া ৰ, কথাবোৰ ভাবিব লাগিব। আচ্ছা এটা কথা ভাবচোন, ৰাজাকতো আমি ইমান দিনৰ পৰা পাই আছো, আমাৰ মেজতো কেতিয়াবা এটকা দুটকা পেলাই থৈ দিওঁ, আজিলৈকেতো হেৰুৱা নাই, কিনো ইমানবোৰ টকা থকা বেগ এটা নিবলৈ সাহস কৰিবনে? দেউতাই কৈছে এইবোৰ ল'ৰাৰ বোলে একো ঠিক নাই, বিন্দুহঁতৰ ঘৰতো এটা কাম কৰা ল'ৰা আছিল, বৰ ভালো আছিল, সি বোলে এদিন চাবিৰে আলমাৰি খুলি টকাৰ বেগ এটা চুৰ কৰিছিল, তাৰপিছত বেগটো সি টেমা তাত ভৰাই ৰাস্তাৰ কিনাৰৰ বোকাত পুতি থৈছিল, তাৰপিছত বিন্দুহঁতৰ ককায়েকে তাক খুব মাৰিলে, তেতিয়া সি বেগটো উলিয়াই দিলে। চা বোলো, দেউতাই ৰাজাকো মাৰিছে, পেহীয়ে তাক চুৰ পাতিছে, সেইকাৰণে মই ভাবিছো আমি যেনে তেনে বেগটোৰ কথাটো উলিয়াবই লাগিব। বেগটো উলিয়াব নোৱাৰালৈকে মই বাকী চব কাম বাদ দিলো, তয়ো মোৰ লগত থাকিব লাগিব, তহঁতো থাকিবি? থাকিম। ঠিক আছে, আমি কাইলৈ ৰাতিপুৱাই কাম আৰম্ভ কৰিম। Thank you.
ই হবলা ইয়াত থাকিবই। থাক মোৰনো কি হেৰি নব, সেই নহয় এই জলফাই আচাৰ বটল মোকো দিবাচোন। আমাৰ ধন্তীয়া আকৌ আচাৰকণ নহলে মুখত ভাতকে দিব নোখোজে। মই বোলো ৰ ঘৈণীয়ে এইবোৰ কাম নেজানে হবলা। আমি গোটেইখনতে বেগ বিচাৰি চলাত কৰিলো। কালিৰে পৰা ৰাজাইও মুখেৰে মাত এটা মতা নাই। মা আৰু দেউতাই অনবৰতে চিন্তা কৰি আছে, কিন্তু যাৰ আচলতে বেগটো হেৰাইছে তেওঁৰতো কোনো চিন্তাই নাই। কিয় চিন্তা নাই? পেহীয়ে কিমান দুখ কৰিছে, লোকৰ পইচা উল কিনি নিব লাগিব বোলে। সেয়াতো প্ৰথমতে কৰিছিল, কিন্তু মাহঁতে পইচা দি দিব বুলি কোৱাৰ পিছত কত দুখ কৰিছে। সেইকাৰণে মই এতিয়া এটা বেলেগ কথা ভাবিছো। কথা মানে? সময়ত গম পাবি নহয় নিবুকা। ভাল লাগিছেনে পেহী? বৰ আৰাম লাগিছে অ। কিন্তু আজি পেহীলৈ ইমান মৰম লাগিল যে। কিয়? মইতো দেউতাহঁতকো কেতিয়াবা মোৰ পিটিকো। পেহী, মোৰ লগৰ ল'ৰা এটাৰ মাকত দুবটল চেণ্ট আছে। চেণ্ট? এবটল বোলে বেচিব। গ্লৰিয়া চেণ্ট। গ্লৰিয়া চেণ্ট তোমাক লাগিব নেকি? লাগিব মানে লাগিবই। ঠিক আছে, মই তোমাক আনি দিম, কিন্তু 200 টকা লাগিব। 200 টকা ল'বই। এনেইতো গ্লৰিয়া চেণ্টৰ দাম 500 টকাতকৈও বেছি। ঠিক আছে, মই ল'ম। ঠিক আছে, আজি ৰাতিয়ে তেন্তে মোক পইচা দি থবা। মাহঁতক হলে একো নকবা দেই। নাই নাই, কিয় কম বাৰু। মা, ইমান দেৰিনো কত কি কৰি আছিলি অ? কি কৰিবি আৰু, পেহীৰ মূৰৰ বিষ মোৰ পিটিকি দিছিলো। নিৰুৰ, পেহীলৈ বেয়াই লাগে নহয়, এতিয়াতো ঘৰলৈ যাবলৈকো পইচা নাই। তই পেহীক পইচা দিছিলি নেকি মা? আমি এতিয়াও দিয়া নাই, কিন্তু দিবতো লাগিবই। এতিয়া কি কৰিবি? আমি আৰু কিটো কৰিম, বাপু গৈছে নহয়, সি নিশ্চয় কিবা এটা ভাবিছে। কাইলৈ ৰাতিপুৱাই মই চেণ্টটো আনি দিম। আৰু শুন, নবহঁতক কথাটো নকবি দেই। নকওঁ, কাকো নকওঁ পেহী। যদি দামটো বেছিকে কয় ককাইদেউ নাম কৈ দিবি। শুন ল, এইখন ফাটিব ক'ৰবাত। বাহ, বৰ বঢ়িয়া গুণাইছে। তাৰ মানে বেগটো এতিয়াও পেহীৰ হাততে আছে। পেহীৰ হাততে? এতিয়া পেহীক চেণ্ট ক'ৰ পৰা আনি দিবি? ক'ৰ পৰা আনি দিবি আৰু, আচলতে পেহী কিমান লোভীয়া মই জানোতো। সেইকাৰণে মই ভাবিলো 200 টকাত গ্লৰিয়া চেণ্ট পাব বুলি শুনিলে পেহীয়ে কালি যে ফুটা কৰি এটাও নাই বুলি কৈছিল সেইবোৰ চব পাহৰি যাব। লোভীয়াহে, মগজত একো নাই। ঐ মাক চব কথা কৈ দিওঁগে বল। চুপ, এতিয়া নালাগে। এতিয়া কথাটো ক'লে পেহীয়ে ক'ব, 2খন নোট মই বেগৰ পৰা বেলেগে উলিয়াই থৈছিলো, পাহৰি আছিলো। তেনেকে ক'লে কি কৰিবি? ভাবিছো ৰহ, এটা বুদ্ধি গ'ল, এতিয়া আৰু কি বুদ্ধি কৰো। এই পাতিহাঁহডালে কৈ আছো, বাকী চব কথাতে সি উস্তাদি মাৰিব পাৰে, এতিয়াহে তাৰ মগজত গোবৰ সোমাল। ধুৰ পেটেলা, ৰবিচোন, ভাবি আছো নহয় এনেকুৱা এটা কাইদা উলিয়াম, চাই থাকিবি। বাৰু কচোন পেহী কেতিয়াকে যাব? পৰহিলৈ 9 বজাত যাব। কিয়? পৰহিলৈতো, কাইলৈ এটা কাম কৰিম, বুজিছ? কাইলৈ ৰাতিপুৱা পেহী যেতিয়া গা ধুবলৈ সোমাব,
মানে বেগটো সুটকেসৰ ভিতৰতে আছে আৰু কি ইতিয়া বেগটো আমি সুটকেসৰ ভিতৰৰ পৰা উলিয়াই নিব লাগিব তাকেটো কিন্তু উলিয়াবি কেনে কৈ ভাবিছো ৰ তই মন মাৰি নেথাকিবিচোন আমি সব ঠিক কৰি আছো নহয় হেৰি আমাৰ যে পুৰণি লেম্প থোৱা কাঠৰ ষ্টেণ্ড এডাল আছিল আমি যে কেৰম বৰ্ড থবলৈ উলিয়াইছিলো সেইডাল এতিয়া ক'ত আছে আছে মোৰ কোঠাটোতে আছে ঠিক আছে মনু তই সেই ষ্টেণ্ডডাল আনি পেহীৰ বাকচটোৰ ওচৰত থব পাৰিবিনে পেহীৰ বাকচটোৰ ওচৰত কিয় কথা আছে এইবাৰ যে ভাল কাণ্ডখন হল পুৰা চকা নহলে কাইলৈ ৰাতিপুৱাতে আকৌ সেই হৈজনী খেচ খেচ মেচ মেচখন শুনি থাকিবগৈ লাগিব এনেই কথাবোৰ ভাবি থাক কিয় আৰু এটা কথা মৰম দিলেহে কিন্তু মৰম পায় তহঁতিটো তেনেকৈ কবিয়েই এতিয়া পইচা চোৰ হোৱা বুলি শুনিলেও সেইজনীয়ে কম কথা শুনাবনে মোক তুমি কথাটো নকলেই হল হেৰি এওঁৰ পইচাটো দি দিয়ক মোৰ যে লবলৈকে বেয়া লাগিছে পায় পিছে কি কৰিম লোকৰ টকা নহয় যাওঁ শুয়ে থাকোগৈ হেৰি নহয় এই ৰাজাই ঘৰলৈ যোৱাৰ কথা কিবা কৈছে নেকি কতা নাই কোৱাটো কিয় সুধিলে নাই এনেই সুধিলো ৰাজা আটাখিনি মাৰচোন নীৰুৰ যাবৰ হ'বই এতিয়া পেহী যাবলৈ ওলালা পেহী এৰা অ যাওঁ গৈয়ে দে আজিৰ পৰা আমাৰো বৰ বেয়া লাগিব নহয় ৰুণি আৰুনো কি আপেহি ধনটি দাবলৈ ৰুমাল ছখন আনিছো ৰাখাচোন এ কিয়নো দিব লাগে বাকচতো ঠাই নাই নহয় পেহি এইটো ৱৰ্ড মেকিং খেলৰ ছেট সৰু ভাইটিলৈ দিছো ই সব হবলা সিহঁতকে দিয় মোলে একো নাই বাপুক গ্লৰিয়া চেণ্ট এটা আনিবলৈ দিলো তাৰ লগৰ ল'ৰাৰ মাকজনী হেনো কাৰোবাক বেছিয়ে দিলে এ
পেহী যাবলে ওলালা পেহী ই ভুলুয়েও তোমাক মাত লগাবলে আহিছে লাজ কৰি দেখুৱাইছে ভুলু তাত কি কৰিছা কি হয়েছে কি হয়েছে ৰাজা বেগতে ওলায়া মই গাড়ীখন বাহির কৰিছো দেউতা আপুনি ৰাজাক মিছাতে ইমান মাৰিলে এৰাও বহুত কাম কৰা ল'ৰাই বোলে চুৰ কৰে কৰে সবেই কিন্তু নকৰে নকৰে কিন্তু আপোনালোকে বস্তু এটা হেৰালেই প্ৰথমতে চাকৰটোকে কিয় ধৰে সি নিছে নে নাই সেইটো ঠিক নোহোৱাকৈ কিয় তাক ইমান মাৰে কি কৈছে জানে বাপুৱে সি কৈছে ৰাজাটো মোৰ সমানেই ডাঙৰ আমাৰ যদি খাবলৈ নাথাকিলহেঁতেন তেনেহলে ময়ো কিজানি কাৰোবাৰ ঘৰৰ কাম কৰা ল'ৰা হলোহেঁতেন আৰু এনেকৈয়ে মাৰ খালোহেঁতেন আপুনি ৰাজাক মাতি আনি
বেয়া পাবলৈ মানা নকৰে কিয়? কিয় নকৰে দেউতা? এইবাৰ কৰিম মনু। তাক মাতি আনো। মানুহে দেখোন কয় মনৰ ভয়ে ভূত। পিছে বিভিন্ন কৰ্মকাণ্ডৰে সকলোকে ব্যতিগ্ৰস্ত কৰা বাপু মনু ভুলু অৰ্থাৎ শান্ত শিষ্ট হৃষ্টপুষ্ট আৰু মহাদুষ্টৰ কি ঘটিছিল বাৰু সেইদিনা ৰাতি? সবিশেষ জানিবলৈ অপেক্ষা কৰক জে জে প্ৰডাকশ্যন নিবেদিত আৰু সীমান্ত ফুকন পৰিচালিত শান্ত শিষ্ট হৃষ্টপুষ্ট মহাদুষ্ট ভিডিঅ' চিৰিজৰ তৃতীয় কাণ্ডলৈ। প্রথম আর দ্বিতীয় কাণ্ডর অভূতপূর্ব সফলতার পাশত এই তৃতীয় কাণ্ডটি মুক্তি লভিব শারদীয় বতৰত।